অকণমান বাহিৰত আছোঁ। একত্ৰিত হৈ গুৰুজনৰ প্ৰতি শ্ৰদ্ধা নিবেদন কৰিছোঁ, তেখেতৰ চৰণত প্ৰণিপাত জ্ঞাপন কৰিছোঁ। মই কামনা কৰোঁ প্ৰভুজনৰ পৰা যে আমালোকৰ মাজৰ পৰা হিংসা মনোভাৱটো আঁতৰাই ৰাখি আমাৰ সমাজৰ ভিতৰত মৰম, স্নেহ আৰু কৰুণা জাগ্ৰত কৰে, সৃষ্টি কৰে। আমি সকলোৱে আত্মসন্মানেৰে থাকোঁ আৰু অন্য সকলোকে সন্মান দিয়াটো আমালোকৰ দায়িত্ব। আজি তাৰিখত ৰাইজ যথেষ্ট ইয়াত আহি একত্ৰিত হৈছে, ৰাইজৰ কামনা পূৰণ হওক। ইয়াৰ পূৰ্বে ভাদ মাহত সদায় মোৰ পিতৃ প্ৰয়াত তৰুণ গগৈদেৱ ইয়াত আহিছিল, আজি ৰাইজেও তেওঁক স্মৰণ কৰিছে। ৰাইজৰ প্ৰতি মই সেৱা আগবঢ়াইছোঁ আৰু গুৰুজনৰ প্ৰভুজনৰ প্ৰতি, হৰিৰাম হৰিকৃষ্ণ প্ৰভুজনৰ প্ৰতি সেৱা আগবঢ়াই ঢেকীয়া খোৱা বৰনামঘৰলৈ মই আহোঁ, প্ৰায় আহোঁ। ভাদ মাহ চলি আছে, আজি ভাদ মাহৰ 12 তাৰিখ, আৰু অন্যহাতে আজি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ তিৰুভাৱ তিথি। এই পবিত্ৰ তিৰুভাৱ তিথিত আজি অগণন ৰাইজৰ ইয়াত সমাৱেশ ঘটিছে। আমি একেলগে ইয়াত সেৱা জনাই অত্যন্ত আনন্দিত হৈছোঁ আৰু ভগৱানৰ ওচৰত ৰাইজৰ মংগল কামনা কৰিছোঁ। মানে এই স্থান ঐতিহাসিক স্থান, ৰাইজৰ মনোকামনা পূৰ্ণ হয় বুলি ৰাইজৰ বিশ্বাসেই আছে। আমি ৰাইজক আহ্বান জনাম যাতে ৰাজ্যখন আগুৱাই লোৱা যোৱাৰ ক্ষেত্ৰত সকলোৱে যাতে সহায় সহযোগিতা কৰে, সেইটোৱে আমি ৰাইজৰ প্ৰতি আহ্বান জনাইছোঁ। মই এই থলীটো এটা বেলেগ ধৰণৰ থলী, ইয়াত অপবিত্ৰ স্থান, ইয়ালৈ সকলো ধৰ্মৰ সকলো ছেকশ্যনৰ লোকে আহে, গতিকে ইয়াতে ইয়াত ৰাজনীতিৰ কোনো কথা নাই। মই সেৱা কৰি উঠোঁতেই মই দেখা পাইছোঁ তেওঁ ভাল বেয়া অজন্যমূলক কথা বতৰা নাম ল'লে দুইজন হয়। মই অলপ দেৰিকৈ পাইছোঁহি, তেওঁ অৱশ্যে আগৰ পৰাই আছে।